প্রথম প্রশ্নটো হল পানীৰ ৰাসায়নিক সূত্ৰ কি? ইয়াত অপশ্যন চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন ডি, H2O। H2O হল ইয়াৰ শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যনটো হ'ল মহাকাশলৈ যোৱা প্ৰথম প্ৰাণীটো কি? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰে শুদ্ধ এনচাৰটো হ'ব অপশ্যন চি, কুকুৰ। অপশ্যন চিটোৱে হ'ল ইয়াৰ শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যন, টাইটান কোন গ্ৰহৰ এটা উপগ্ৰহ? ইয়াৰ অপশ্যন চাৰিটা দিয়া আছে। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন চি, শনি। শনি হ'ল টাইটান গ্ৰহৰ এটা উপগ্ৰহ। নেক্সট কুৱেশ্যনটো হ'ল মহাকাশলৈ যোৱা প্ৰথমজন মানুহৰ নাম কি? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰে শুদ্ধ এনচাৰটো হ'ব অপশ্যন ডি, মেজৰ ইউৰি গেগাৰিন। মেজৰ ইউৰি গেগাৰিন হ'ল ইয়াৰ শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যন, সালোক সংশ্লেষণত প্ৰয়োজনীয় শক্তিৰ উৎস কি? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন এ, সৌৰ শক্তি। অপশ্যন এটোৱে হ'ল ইয়াৰ শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যন, চ'দা পানীত কি পোৱা যায়? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰে শুদ্ধ এনচাৰটো হ'ব অপশ্যন চি, কাৰ্বন ডাই অক্সাইড। কাৰ্বন ডাই অক্সাইড হ'ল ইয়াৰ শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যন, ভিটামিন বি ওৱানৰ ৰাসায়নিক নাম কি? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন বি, থায়ামিন। অপশ্যন বি হ'ল ইয়াৰ শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যন, উদ্ভিদৰ খাদ্য ক'ত সংশ্লেষণ হয়? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন ডি, সেউজীয়া পাতত। অপশ্যন ডি হ'ল ইয়াৰ শুদ্ধ এনচাৰ। চীনৰ কোনখন নগৰত প্ৰথমে কৰোণা অৰ্থাৎ কোভিড-19 ৰোগৰ প্ৰাদুৰ্ভাৱ হৈছিল? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰে শুদ্ধ এনচাৰটো হ'ব অপশ্যন ডি, উহান। অপশ্যন ডি হ'ল ইয়াৰ শুদ্ধ এনচাৰ। তলত দিয়া কোনবিধ মৌল ধাতুকল্প নহয়? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন এ, লৌ। লৌ হ'ল ইয়াৰ শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যন, জুল কিহৰ একক? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। অপশ্যন এ, তাপ। অপশ্যন বি, শক্তি। অপশ্যন চি, চাপ। অপশ্যন ডি, উত্তপ। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন বি, শক্তি। অপশ্যন বি হ'ল ইয়াৰ শুদ্ধ এনচাৰ। মেণ্ডেলৰ বংশগতিত্ব কোন চনত প্ৰকাশ হৈছিল? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰে শুদ্ধ এনচাৰটো হ'ব অপশ্যন চি, 1866 চনত। অপশ্যন চিটোৱে হ'ল ইয়াৰ শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যন, কোন গ্ৰহক ৰঙা গ্ৰহ বুলি কোৱা হয়? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰে শুদ্ধ এনচাৰটো হ'ব অপশ্যন বি, মংগল গ্ৰহ। মংগল গ্ৰহক ৰঙা গ্ৰহ বুলি কোৱা হয়। মংগল গ্ৰহটো হ'ল ইয়াৰ শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যন, ব্লেইছ পাস্কেল কিহৰ লগত জড়িত? ইয়াত চাৰিটা অপশ্যন দিয়া আছে। ইয়াৰে শুদ্ধ এনচাৰটো হ'ব অপশ্যন বি, কেলকুলেটৰ মেচিন। অপশ্যন বি হ'ল ইয়াৰ শুদ্ধ এনচাৰ। শেষৰ প্ৰশ্নটো হ'ল, কি নক্ষত্ৰই সকলো বস্তু আনকি পোহৰৰ শোষণ কৰিব পাৰে? ইয়াৰ অপশ্যন চাৰিটা দিয়া আছে। অপশ্যন এ, কোৱাছাৰ। অপশ্যন বি, কৃষ্ণগহ্বৰ। অপশ্যন চি, নিউট্ৰন। অপশ্যন ডি, পালছাৰ। এই প্ৰশ্নটো মই তোমালোকৰ কাৰণে আগবঢ়ালোঁ। তোমালোকে কমেণ্ট বক্সত ইয়াৰ এনচাৰটো জনাবা, আৰু ভিডিঅ'টো যদি চাই ভাল পাইছা আৰু চাই উপকৃত হোৱা বুলি ভাবা তেতিয়াহ'লে কমেণ্ট বক্সত জনাবা, আৰু চেনেলটোত যদি নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। আজিলৈ আহোঁ, ধন্যবাদ।